ত' হে গেছ ৱেলকাম বেক টু দানাদাৰ ভিঅ' চৌভনী অকল লৈ ল'লে এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিঅ' সভিনী অকল ছভিনী অকল যিসকল ছাত্ৰ ছাত্ৰী গুৱাহাটী ইউনিভাৰ্চিটিৰ আন্ধৰত বি এ বি কম বি এছ চি কৰি আছে আৰু আপোনালোকৰ যিটো অনলাইন একজাম হ'ব সেই অনলাইন একজামত যদি আপোনালোকৰ পি ডি এফটো বা আপোনালোকৰ যিটো এনচাৰ শ্বিট সেইটো যদি আপোনালোকে কিবা কাৰণত আপলোড কৰিব নোৱাৰে চ' তেনে ক্ষেত্ৰত আপোনালোকে কি কৰিব লাগিব মানে কিবা টেকনিকেল ইছ্যু হওক বা আপোনালোকৰ নেটৱৰ্কৰ প্ৰব্লেম হওক বা যিকোনো প্ৰব্লেম হওক আপোনালোকৰ যদি কিবা প্ৰব্লেমৰ কাৰণে আপোনালোকে এই পি ডি এফটো বা আপোনালোকৰ যিটো এনচাৰশ্বিট সেইটো যদি আপোনালোকে আপলোড কৰিব নোৱাৰে তেনেক্ষেত্ৰত আপোনালোকে কি কৰিব ত' সেইটো বিষয় লৈ এটা ন'টিছ আহিছে সেই ন'টিছটো আপোনালোকক দেখাই আছোঁ আৰু তাৰ লগতে আৰু এটা ন'টিছ আহিছে য'ত উল্লেখ কৰিছে যে আপোনালোকৰ পৰীক্ষাৰ প'ৰ্টেলৰ কাৰণে ৱেব ব্ৰাজাৰটোৰ পপ আপক সন্মতি প্ৰদান কৰি থোৱাটো বাঞ্ছনীয় এই যিটো পপ আপ এই পপ আপটো কি হয় বা কেনেকৈ আপোনালোকে পপ আপটো হেৰি কৰিব ইনেবল কৰিব চ' সেইটো আপোনালোকক দেখাম আৰু লগতে আপোনালোকৰ যিটো ক্ৰ'ম ব্ৰাজাৰ সেই ক্ৰম বাজাৰটো আপোনালোকে কেনেকৈ আপড্ৰেড দিব লাগিব চ' সেইটো বিষয় লৈ মই পৃথককৈ ভিডিঅ' বনাম মানে এই দুটা কামত পপ আপ আৰু যিটো আপোনালোকৰ ক্ৰম বাজাৰ আপডেট চ' সেইটো বিষয়লৈ মই নেক্সট এটা ভিডিঅ'ত কৈ দিম মানে এইটো ভিডিঅ'ৰ পিছতেই অলপ পিছতে আপোনালোকে সেই ভিডিঅ'টো পাই যাব মই অলৰেডি ইডিট কৰিছোঁ বা অলৰেডি মই বনাই থৈছোঁ ভিডিঅ'টো এই ভিডিঅ'টো আপলোড হোৱাৰ পিছতে মই সেই ভিডিঅ'টো আপলোড কৰি দিম তো আপোনালোকে চিন্তা কৰিব নালাগে এক্সামৰ আগতে সেইখিনি বস্তু পাই যাব কেনেকৈ আপডেট কৰিব লাগে বা কেনেকৈ আপোনালোকৰ সেই পপ আপ যিটো ইনেবল অপশ্যন সেইটো কেনেকৈ আপোনালোকে ইনেবল কৰিব লাগিব তো বন্ধুসকল ইয়াতে আপোনালোকে নিশ্চয় চাই আছে যে মই ন'টিছটো এটা অ'পেন কৰিছোঁ ইয়াতে আপোনালোকে নিশ্চয় চাইছে মহাবিদ্যালয়ৰ স্তৰত পাব পৰা সহায়তা তো আপোনালোকৰ মহাবিদ্যালয় অৰ্থাৎ আপোনালোকে যিখন কলেজত পৰি আছে তো সেইখন কলেজৰ ফালৰ পৰা এটা সহায় পাব যদি আপোনালোকে কিবা কাৰণত পি ডি এফটো আপলোড কৰিব নোৱাৰে চ' সেইটো কাৰণত ইয়াতে কি কি কথা উল্লেখ কৰিছে মানে কি কি কৰিব লাগিব সম্পূৰ্ণ ইয়াতে দি আছে সহজে বুজাই দি আছোঁ সকলোখিনি সকলোখিনি কথা এফালৰ পৰা কৈ যাম ইয়াতে এক নম্বৰ পইণ্টত কৈ আছে যে আপোনালোকে যিখন কলেজত পৰি আছে তো সেইখন কলেজৰ ফালৰ পৰা এটা হেল্পলাইন নাম্বাৰ বা আপোনালোকৰ এটা ইমেইল দিব পাৰে মানে আপোনালোকৰ হোৱাটছআপ গ্ৰুপ বা আপোনালোকৰ কলেজ যি হেৰি আছে ন'টিছ আছে বা ৱেবছাইট আছে তাতে আপোনালোকৰ এটা হেৰি দিব হেল্পলাইন নাম্বাৰ দিব বা এটা আপোনালোকৰ ইমেইল দিব য'ত আপোনালোকৰ যিটো এক্সাম দিব সেই এক্সামৰ যদি কিবা টেকনিকেল ইছু হয় যে আপোনালোকে লগ ইন কৰিব পৰা নাই বা আপোনালোকৰ পি ডি এফটো আপলোড কৰিব পৰা নাই চ' তেনে ক্ষেত্ৰত বা তেনেকুৱা পৰিস্থিতিত আপোনালোকে সেইটো নাম্বাৰত মানে আপোনালোকে যিখন কলেজত পৰি আছে সেইখন কলেজৰ ফালৰ পৰা যিটো নম্বৰ দিব হেল্পলাইন নম্বৰ সেই নম্বৰত আপোনালোকে কল কৰি সুধিব পাৰে বা আপোনালোকে বস্তুটো মানে প্ৰব্লেমটো আপোনালোকে তাত ক'ব পাৰে যে এনেকুৱা প্ৰব্লেম হৈ আছে আপোনাৰ আমাৰ এক অনলাইন এক্সাম দিয়াৰ ক্ষেত্ৰত চ' সেইটোৱে আপোনালোকৰ এটা হেল্পলাইন নাম্বাৰ থাকিব ত' সেইটো আপোনালোকে কালেক্ট কৰি ল'ব মানে আপোনালোকৰ যিখন কলেজত পৰি আছে সেইখন কলেজৰ পৰা বা আপোনালোকে সেইখন কলেজত কিবা গ্ৰুপ আছে বা ৱেবছাইট আছে তাতে আপোনালোকে গৈ সেইটো বস্তু কালেক্ট কৰি ল'ব তাৰপিছত এইফালে দুই নম্বৰ পইণ্টত কোৱা হৈছে যদি আপোনালোকে কিবা কাৰণত পৰীক্ষা বহি বা উত্তৰ বহি যিটো আপোনালোকে আপলোড কৰাৰ সোমাই দিব এক ঘণ্টা মানে এক্সামটো শেষ হোৱাৰ পিছত এক ঘণ্টা সোমাই পাব পি ডি এফটো আপলোড কৰাৰ কাৰণে কিন্তু আপোনালোকে যদি আপলোড কৰাৰ কাৰণে ট্ৰাই কৰে এক ঘণ্টা সোমোৱাৰ ভিতৰত সেইটো যদি আপলোড নহয় তো তেনেকুৱা ক্ষেত্ৰত আৰু ত্ৰিছ মিনিট মানে এক্সট্ৰা পাব সেই ত্ৰিছ মিনিট যদি আপোনালোকে আপলোড কৰিব নোৱাৰে মানে মোটামুটি ত্ৰি ডেৰ ঘণ্টা সময় আপোনালোকৰ হাতত থাকিব চ' এই ডেৰ ঘণ্টা সময়ৰ ভিতৰত যদি আপোনালোকে আপলোড কৰিব নোৱাৰে তেতিয়াহ'লে আপোনালোকৰ সেই হেল্পলাইন নাম্বাৰত যোগাযোগ কৰিব লাগিব বা কলেজত আপোনালোকে যোগাযোগ কৰিব লাগিব যে আমাৰ পি ডি এফটো আপলোড হোৱা হোৱা নাই আৰু কলেজত যোগাযোগ কৰাৰ পিছত আপোনালোকৰ কলেজৰ ফালৰ পৰা এটা ইমেইল আইডি দিব য'ত আপোনালোকে সেই পি ডি এফটো আপোনালোকে আপলোড কৰিব লাগিব কিন্তু আপলোড কৰিলে নহ'ব তাতে আপোনালোকে প্ৰমাণ দিব লাগিব যে মই এইটো কাৰণত মানে পি ডি এফটো আপলোড কৰিব পৰা নাই চ' প্ৰমাণাইৰ ক্ষেত্ৰত আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ যি যি প্ৰব্লেম হৈছে ছাপ'জ ধৰি লওক যে আপোনালোকে পি ডি এফটো আপলোড কৰাৰ কাৰণে কিবা ইডৰ আহিছে বা কিবা প্ৰব্লেম হৈছে সেইটো আপোনালোকে স্ক্ৰীণশ্বুট কৰিব লাগিব মানে মোবাইল মোবাইলৰ আপোনালোকে স্ক্ৰীণশ্বুট কৰি আপোনালোকে সেইটো ৰাখিব লাগিব যে এনেকুৱা এনেকুৱা প্ৰব্লেম ফেচ হৈছে বা কিছুমানৰ হয়তো হেৰি লগ ইন কৰাত প্ৰব্লেম বা কিছুমানৰ হয়তো হেৰি এনচাৰ শ্বিট আপলোড কৰাত হওক প্ৰব্লেম চ' যিয়ে নহওক বা কুৱেশ্যন ডাউনলোড কৰাত প্ৰব্লেম চ' যিকোনো প্ৰব্লেমেই হওক সেইটো আপোনালোকে স্ক্ৰীণশ্বুট কৰি আপোনালোকে ৰাখিব লাগিব আৰু হেতু আপোনাক দিব লাগিব স্ক্রীনশ্বুট সহ মানে আপনারা পিডেফট দিব লাগিব আৰু আর আপনার হে স্ক্রিনশুট দিব লাগিব সো এইটো কথা উল্লেখ কৰিছে মানে এই এখিনি কথা এতে অকায় পকাই বারে বারে কৈ আছে আৰু লগতে আপোনাক যেটো হেই মানে যেটো হেল্পলাইন নম্বৰ সেই হেল্পলাইন নাম্বারটা কলেজৰ কলেজের পৰা মানে কালেক্ট কৰিবলৈ দিয়া হৈছে এতে মানে এতে উল্লেখ কৰিছে যে আপনাদের পৰা হেতু মানে কালেক্ট কৰি লব আৰু সকলো কলেজৰ যিটো হেল্পলাইন নাম্বাৰ সেইটো কিন্তু বেলেগ বেলেগ থাকিব যিকোনো ঠাইৰ পৰা যে আপোনালোকে সেই বস্তুটো কালেক্ট কৰিব সেইটো নহয় আপোনালোকৰ জেনুৱেন কলেজৰ ফালৰ পৰা মানে যিখন কলেজত আপুনি নিজে পৰি আছে সেইখন কলেজৰ কণ্টেক্ট নম্বৰটো আপোনালোকে লৈ ল'ব সেইটো এটা এটা উল্লেখ কৰিছে তো এই আছিলে ভিডিঅ'টোত আৰু এইটো ভিডিঅ'ৰ পিছত আপোনালোকে সেই ভিডিঅ'টো পাব মানে পপ আপটো কি বা আপোনালোকৰ ক্ৰম বাজাৰটো কেনেকৈ আপলোড কৰিব লাগিব আৰু সেই ভিডিঅ'টোৰ পিছত আকৌ আপোনালোকে এটা ভিডিঅ' পাব মানে মই বেক টু বেক তিনিটা ভিডিঅ' আপলোড কৰিম আৰু লাষ্টৰ ভিডিঅ'টো আপোনালোকে পাব যে আপোনালোকৰ যিটো অনলাইন এক্সাম দিব সেই অনলাইন একজাম দিয়াৰ যিটো ৱেবছাইট চ' সেই ৱেবছাইটটো আপোনালোকে মানে ৱেবছাইটৰ লিংক যিটো সেইটো আপোনালোকে পাব ত' সেইটো আপোনালোকে অলপ পিছতে পাই যাব মানে বেক টু বেপ মানে অনলাইন একজাম দিয়াৰ মানে আৰম্ভ হোৱাৰ আগতে এইখিনি বস্তু পাব টেনশ্যন কৰিব নালাগে মই এটা এটা পিছত এটা আপলোড কৰি যাম ত' আছিলে ভিডিঅ'টো ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কৰিব মিষ্টাৰ চকু ইউটিউব চেনেল নতুন নাইলে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব চবনে মোক আজিলৈকে মানে বাই জয়স